গৰমত পানী কুমৰা উৎকৃষ্ট পাচলি। পানী কুমৰাৰ ঔষধি গুণাগুণ জানো আহক। পানী কুমৰা গৰম দিনত এক উৎকৃষ্ট পাচলি। এবিধ পাচলি খালে বহু উপকাৰ পোৱা যায়। কুমৰাই হৃদৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে। দেহত প্ৰয়োজনীয় কাৰ্বহাইড্ৰেট, লু, ৰিবোফ্লেভিন আদি কম বেছি পৰিমাণে কুমৰাৰ পৰা পোৱা যায়। কুমৰাই যক্ষ্মা ৰোগ প্ৰতিৰোধৰ বাবেও কিছু পৰিমাণে শক্তি যোগান ধৰে। ৰক্তপিত্ত হোৱা ৰোগীয়ে যদি 10 চামুচ কোমোৰা ৰসৰ সৈতে 1 চামুচ চেনি মিহলাই দিনে এবাৰকৈ খায় তেন্তে ৰক্তপিত্ত ৰোগৰ পৰা কিছু উপশম পোৱা যায়। পেট বিষালে কোমোৰাৰ হাঁহ 200 গ্ৰাম পুৰি তাৰ ছাই পানীৰ সৈতে মিহলাই খালে উপকাৰ পাব পাৰি। কুমৰা গুটিয়ে কৃমিও নাশ কৰে। কোনো লোকৰ অৰুচি, মূৰ্ছা, মৃগী ৰোগ, পাথৰ ৰোগ, স্মৰণ শক্তি হ্ৰাস, স্নায়ু দুৰ্বলতা আদি ৰোগত কুমৰাক পথ্যৰূপে ব্যৱহাৰ কৰিলে সুফল পোৱা যায়। নিদ্ৰাহীন লোকৰ বাবে আৰু মূৰ কামোৰণি দূৰ কৰাৰ বাবে কুমৰা উপকাৰী খাদ্য। ই বহুমূত্ৰ ৰোগৰ বাবেও উপকাৰী। কুমৰাই কোনো ধৰণৰ বিষ, পক্ষাঘাত, কাহ, পানী লগা আৰু অন্যান্য শ্বাস প্ৰশ্বাস ৰোগ নাশৰ বাবেও উপকাৰী। আমাৰ দেহত বাহিৰ বা ভিতৰৰ পৰা ওলোৱা তেজ কুমৰাই বন্ধ কৰাত সহায় কৰে। কোনো লোকে কীটনাশক, ৰাসায়নিক ঔষধ প্ৰয়োগ কৰা শাক পাচলি খায় বা মদ্যপান কৰি বিষক্ৰিয়া হ'লে কুমৰাৰ 1 কাপ ৰস খোৱালে এই বিষক্ৰিয়াৰ পৰা উপশম পাব পাৰি। ব্যুরো রিপোর্ট, অসম টুডে।